ইকনমিক্স মেজৰৰ ষ্টুডেণ্টছৰ বাবে এপ্লিকেশ্যন অফ ডিৰাইভেটিভৰ এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ। কুৱেশ্যনত দিছে দ্য টোটেল কষ্ট অফ এ ফাৰ্ম ইজ গিভেন বাই এটা টি.চি. ফাংচন দিয়া আছে। নাম্বাৰ 1ত সুধিছে ফাইণ্ড দ্য লেভেল অফ আউটপুট এট হুইচ দ্য শ্লোপ অফ এ.চি. কাৰ্ভ ইজ 0। মানে আউটপুট কিউ কিমান হ'লে এ.চি. কাৰ্ভডালৰ শ্লোপ 0 হ'ব। আৰু ছেকেণ্ডত সুধিছে ফাইণ্ড দ্য আউটপুট এট হুইচ MC curve cuts the AC curve। মানে কিমানটা আউটপুটত MC আৰু AC curves ইডালে সিডালক কটাকটি কৰিব। সো আহা প্ৰব্লেমটোৰ সলিউশন ষ্টাৰ্ট কৰোঁ। আমাক যিটো টোটেল কষ্ট ফাংচন দিয়া আছে তাক ফাৰ্ষ্টতে লিখি লৈছোঁ যে C বা কেতিয়াবা TC বুলি থাকিব পাৰে। C ইকুৱেলছ 50,000 মাইনাছ 15Q প্লাছ 5Q স্কুৱেৰ্ড। নাম্বাৰ 1ত সুধিছে ফাইণ্ড দ্য লেভেল অফ আউটপুট এট হুইচ শ্লোপ অফ AC ইজ 0। চ' আমি ফাৰ্ষ্টতে টোটেল কষ্ট ফাংচনটোৰ পৰা AC ফাংচনটো উলিয়াই লওঁ। AC মানে কি যে TC বাই কোৱান্টিটি। চ' 50,000 ডিভাইডেড বাই Q। 50,000 by Q minus 15Q by Q 15 plus 5Q squared by Q 5Q। এতিয়া উলিয়াব লাগিব কিমান আউটপুটত এচিৰ শ্লোপ 0 হ'ব। সো ফাৰ্ষ্টতে আমি ইকুৱেশ্যনটো এনেদৰে বনাই ল'ব লাগিব যে শ্লোপ অফ AC ইজ ইকুৱেল টু 0। যাৰ শ্লোপ উলিয়াব লাগে তাক আমি কি কৰিব লাগে যে ডিফাৰেন্সিয়েট কৰিব লাগে। দ্যাট ইজ এচিৰ ডিৰাইভেটিভটোৱে হ'ব এচিৰ শ্লোপ ডি বাই ডি কিউ এচি। এচি কিমান পাইছোঁ লিখি দিয়া 50,000 বাই কিউ মাইনাছ 15 প্লাছ 5Q ইকুৱেলছ 0। 50,000 বাই কিউ ইয়াৰ ডিৰাইভেটিভ কিমান হ'ব যে 50,000 বাই কিউ ইয়াক এনেদৰে লিখিব পাৰোঁ যে 50,000 ইনটু কিউ টু দি পাৱাৰ -1। ইয়াৰ যদি ডিৰাইভেটিভ উলিয়াব লাগে কিমান হ'ব যে -1 ইনটু 50,000 মাইনাছ 50,000 ইনটু কিউ পাৱাৰত যিমান আছে তাৰ পৰা আৰু 1 কমাই দিয়া। চ' -1ৰ পৰা আৰু 1 কমি যাব। চ' -2। So minus 50,000 into Q to the power -2 is equal to 1 by Q squared. So এইখিনি simplify কৰিলে কি পাম যে minus 50,000 by Q squared. So ইয়াতে লিখিব লাগিব minus 50,000 by Q squared. Then 15ৰ derivative 0 আৰু লাষ্টত 5Q ইয়াৰ ডেৰিভেটিভ কিমান 5 ইকুৱেলছ 0। মাইনাছ 50,000 বাই কিউ স্কুৱেৰ্ড 5ক এইফালে আনা -5। এতিয়া কিউ স্কুৱেৰ্ডক ছেপাৰেট কৰা ইয়াক ৰাইটলৈ নিয়া। চ' কিউ স্কুৱেৰ্ড আৰু -5 এইফালে আহিব। চ' মাইনাছ 50,000 বাই -5 ডিভাইড কৰিলে কিমান পাম যে প্লাছ 10,000। So Q squared is equal to 10,000. Therefore Q equals plus or minus under root 10,000. Q মানে আউটপুট। আউটপুট কেতিয়াও নিগেটিভত নহয়। So আমি প্লাছতে পাম ভ্যালুটো √10,000 কিমান যে 100। Therefore at Q equals 100 আউটপুট হলে AC কাৰ্ভৰ শ্লোপ কি হ'ব 0 হ'ব। শ্লোপ অফ AC is 0। So নাম্বাৰ 1ৰ আনসাৰটো আমি পাই গলো। নাম্বাৰ 2ত কি সুধিছে চোৱা ফাইণ্ড দ্য আউটপুট এট হুইচ MC কাৰ্ভ কাটছ দ্য AC কাৰ্ভ। কিমানটা আউটপুটত MC আৰু AC কাৰ্ভছ ইকুৱেল হ'ব বা কাটাকাটি কৰিব। ইয়াৰ আনসাৰটো 100 ওলাব। কিন্তু কিয় ইয়াৰ আনসাৰটো আগৰ আনসাৰটোৰ লগত ইকুৱেল হ'ব মই পিছত কৈ আছোঁ।
নাম্বাৰ 2 সুধিছে আউটপুট কিউ at which MC curve cuts the AC curve. So আমি এই ইকুৱেশ্যনটোত ভেলুজবিলাক বহাই গ'লে হ'ল যে MC is equal to AC. মাৰ্জিনেল কষ্ট কেনেদৰে উলিয়াম যে টোটেল কষ্ট ফাংচনক ডিফাৰেঞ্চিয়েট কৰি that is the derivative of total cost is the marginal cost. আকৌ AC ফাংচনটো আমি অলৰেডি উলিয়াই থৈ দিছোঁ এইটো যে 50,000 by Q 50,000 by Q minus 15 plus 5Q. Derivative of total cost function to কি আছিল যে 50,000 minus 15Q plus 5Q squared. 50,000 derivative 0 minus 15Q ইয়াৰ derivative minus 15 plus 5Q squared ইয়াৰ derivative 10Q. ইয়াতে minus 15 cancel যাব লেফটত থাকিল 10Q আৰু ৰাইটত আছে 5Q 5Q এইফালে আনিলে কি হ'ব minus 5Q হ'ব so 10Q minus 5Q 5Q equals 50,000 by Q. Q এইফালে আনা Q into Q Q squared আৰু 5ক এইফালে আনা 50,000 by 5 10,000. Therefore Q equals 100. So আমি লিখিব লাগিব therefore at output Q equals 100 units MC cuts the AC curve. এতিয়া মই বুজাই দি আছো যে আগৰ যিটো কুৱেশ্যন তাৰ আনসাৰ 100 নাম্বাৰ 2ৰ আনসাৰ 100 কিয় হ'ল AC কাৰ্ভডাল কেনেকুৱা হয় যে ইউ শেপৰ হয় কিয় যে ডিউ টু ল অফ ভেৰিয়েবল প্ৰপৰচন ইয়াতে এচিৰ মিনিমাম পইণ্ট কোনটো এইটো এইখিনি পৰ্চনত এচি কাৰ্ভৰ শ্লোপ নিগেটিভ আৰু এইখিনি পৰ্চনত এচি কাৰ্ভৰ শ্লোপ পজিটিভ কিন্তু যিটো মিনিমাম এচিৰ পইণ্ট ইয়াতে এচিৰ শ্লোপ 0 আমি এই 0 শ্লোপৰ এগেইনষ্টত ইয়াতে আউটপুট কিমান পাইছো 100 ইউনিটস এইটো হৈছে ফাৰ্স্ট কুৱেশ্যনটোৰ আনসাৰ that is 100 units of outputত AC কাৰ্ভৰ শ্লোপ 0 হৈছে আকৌ MC কাৰ্ভডাল কেনেকুৱা চোৱা MC কাৰ্ভডালো ইউ শেপৰে হয় কিন্তু MC কাৰ্ভডালে AC কাৰ্ভৰ মিনিমাম পইণ্টত কাটি এনেকে ওপৰলৈ উঠি যায় নাও সেকেন্ড কুৱেশ্যনটোত আমাক কি সুধিছিল যে কিমান আউটপুটত AC আৰু MC কাৰ্ভে কাটাকাটি কৰিব যিটো পইণ্টত AC কাৰ্ভৰ শ্লোপ 0 হৈছে আৰু মিনিমাম হৈছে সেই পইণ্টটোতে কি হৈছে MC কাৰ্ভডালে কাটি ওপৰলৈকে উঠি গৈছে সো সেকেন্ড কুৱেশ্যনটোত আমাক সুধিছে যে MC ACৰ ইন্টাৰসেকশন পইণ্টত আউটপুট কিমান হ'ব 100 ইউনিটস সো নাম্বাৰ 1 আৰু নাম্বাৰ 2ৰ আনসাৰ আমি একে পাইছো ডেসক্ৰিপশন বক্সত আৰু কিছুমান ভিডিঅ'জৰ লিংকস দিয়া আছে তাৰ পৰা আৰু ভিডিঅ' চাব পাৰা আজিৰ বাবে ইমানেই থ্যাংক ইউ